পুত্ৰ কৰ্ণ নয়নৰ মনবোৰ কোন কোন তুমি দেৱী সম্মিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালা মধুৰ বচন যে কি নোহোৱা তুমি জানিবৰ নাই প্ৰয়োজন পিতৃ পূজা বৰ্তমানে শেষ হল মোৰ দেখা দিছা সন্মুখত আহি বাকী থকা ভক্তিৰ অংগ পুষ্পৰঞ্জলি তোমাৰ চৰণ দি উপহাৰ মাতৃৰূপে দেখা দিছাহি যে পুত্ৰ বুলি সম্বোধন কৰিছাহি মোক মোৰে পুষ্পৰঞ্জলি নিঘিনাই তুমি কৰিবা গ্ৰহণ লোৱা পুত্ৰ সেয়া প্ৰাৰ আশীৰ্বাদ মোৰ কুন্তীময় পাণ্ডৱ জননী পাণ্ডৱ জননী অবাচা মই পাণ্ডৱ জননী পাণ্ডৱ জননী তেজোদীপ্ত সূৰ্যৰ নন্দন সঁচাকৈ কুন্তীময় জননী তোমাৰ অভাগী মাতৃ বিচাৰিছো ল'ব তোমাক মুকুট সাৱতী মাতৃ তুমি পঞ্চপাল সেই নিমিত্তেই মাথো জগততে পাইছা বন্দনা কিয় কিয় দেৱী কিয় তুমি উপজাচি আহি এই হতভগা নিষ্কৃতি কৰে ন যাচি দিয়া মাতৃত্ব তোমাৰ মইতো বিচৰা নাই তেনে অধিকাৰ তেনে আশা দিয়া নাই হৃদয়ত ঠাই এতিয়া যোৱা তুমি দেৱী লৈ মোৰ ভক্তি অৰ্ঘ পুষ্পৰঞ্জলি মাতৃ হৈ যশোবন্ত বংশ পাণ্ডৱৰ গৌৰম্বীৰ যশস্বী হৈ থাকাগৈ দেৱী তুমি দূৰতে উজলি পুত্ৰ অধীৰথে ৰাধাৰ নন্দন অতি নিস্ময় হীনময় নাচাবিবা কাহ মোৰ কৰ জোৰে তোমাক মই কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ যিমানেই সৰু বুলি ভাবি আছা নিজকে মনত নোহোৱা সিমান সৰু দাতা কৰ্ণ ভুৱন বিখ্যাত উচ্চশীৰ সীমাদ্ৰীৰ দৰে জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ এই কথা কোনেও নাজানে নিবিচাৰো মই আজিও জনাব সুত পুত্ৰ অধীৰথ ৰাধাৰ নন্দন সেয়ে মোৰ অতি উপযুক্ত পৰিচয় লাভ কৰি তুমি মোক কুমাৰী কানতে লুকুৱাই কলংকৰ বুজা জনম দায়িনী মাতৃ হৈ নিজ হাতে বিসৰ্জিলা নদীৰ গৰ্ভ এইদিনা কিয় নাভাবিলা মাতৃ হৈ জনম দায়িনী ৰাক্ষসী বেহেৰে নিজ হাতে কি শাস্তি বিহিলা এই পুত্ৰক তোমাৰ জগতত আছেনে কোনো মাতৃ ইমান নিষ্ঠুৰা যোৱা কথা হৈ সেইবোৰে মোৰ বাবে পাহৰা কাহিনী কিন্তু আজি তুমি কিয় আহিছা জননী কিবা হেতু মেলি দিছা প্ৰেমৰ মন্দকিনী ধাৰা কিবা হেতু মেলি দিছা মমতাৰ ৰুদ্ধ দ্বাৰ আজি মই কৰিছো স্বীকাৰ লুকুৱা কলংক মোৰ উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ কৰ্ণৰ মাতৃ সেই কলংকৰ কাহিনী কৰ্ণহে
যশস্যা মহিমা মণ্ডিত সেইভাবে অভিমান পুত্ৰ মোৰ নিজ হাতে দিয়া আজি হত দণ্ড মাতৃ তাৰে বাবে হল মাতৃ আজি বহুত তাৰে বাবে দুখ মই নিদিওঁ তোমাক সকলো দুখ মোৰ নিজ অদৃষ্টৰ মই পুত্ৰ চিৰভাগ্যহীনা নটকিবা সকলো মাতৃ পুত্ৰ হৈ তোমাৰ সকলো নোৱাৰো স্থাৱস্থিৰ হৈ এতিয়া কোৱা যদি মোক দিয়া যদি দিবলৈ সঁচা পৰিচয় পঞ্চভাতা আহিবলৈ দয়াশীল জ্যোতিষীৰে আঁঠু লব তোমাৰ কাষত জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ হস্তিনাৰ সিংহাসনৰ সহজতে হবা অধিকাৰী নালাগে মাতৃ সিমান সৌভাগ্য মোৰ মই তোৰ মানৱ মই নহো দেউতা নাকিবা মোৰ আগত সৰগৰ নন্দন কানৰ ছবি পাণ্ডৱৰ জ্যেষ্ঠ ভাতৃ হবলৈ অৰবিতো কৰা নাই হাবিয়াস মই দুৰ্যোধন মহামিত্ৰ হিতাকাংক্ষী মোৰ যাৰ কৰুণাৰ বলত লাভ কৰিছো ৰাজপথ লাভ কৰিছো অতুল সম্পদ এইভাবে মাতৃ পাণ্ডৱৰ বিৰুদ্ধে কৌৰৱৰ হিতাকাংক্ষী হৈ তোলে বস্ত্ৰময় ভাৰত যুদ্ধ নিবিচাৰো দৈৱ বল নিবিচাৰো মই ভাগ্যৰ সহায় আছে মোৰ পুৰুষত্ব কৰা যত্ন হৈ আৰু সহায় জগতত অধিকাৰ কৰিলম মই মোৰ নিজ প্ৰাপ্যস্থান কোৱা পুত্ৰ কি ভৰসা আছে তাপিত মাতৃ মহাবীৰ তোমাৰ হাতত হবনে পাণ্ডৱৰ নিস্তাৰ হবৰে পৰা অৰ্জুন হেক মাত্ৰ প্ৰতিদ্বন্দ্বী হে মাতৃ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ বাকী চাৰি পাণ্ডৱৰ নঘটিব বিঘিনি একো এই কৰ্ণৰ হাতত শুনি সেই প্ৰতিশ্ৰুতি লভিছো সন্তোষ কিন্তু বাছা নৰবনে মোৰ অৰ্জুন অৰ্জুন থাকিলে যে কৰ্ণ নাথাকিব কিম্বা যদি থাকে মহাৰথী কৰ্ণ কদাপিতো অৰ্জুনে নাপাব নিস্তাৰ পঞ্চপুত্ৰই তোমাৰ যেনে তেনে থাকিব জীয়াই পঞ্চপুত্ৰই তোমাৰ যেনে তেনে থাকিব জীয়াই হয় যদি বিধিলিপি কোনে হয় কৰিব খণ্ডন অভাগিনী কুন্তি বল তই কাঁদোতে তোৰ যাবগৈ জীৱন কাঁদোতে তোৰ যাবগৈ জীৱন কৰ্ণ আহিলো মই থাকিছে প্ৰতিশ্ৰুতি মনত তোমাৰ ঈশ্বৰ থাকিব থাকিছে প্ৰতিশ্ৰুতি মনত তোমাৰ থাকিছে প্ৰতিশ্ৰুতি মনত তোমাৰ নিশ্চয় থাকিব মাতৃ যোৱা তুমি নিৰ্ভয় মনেৰে
কৰণৈৰ হিতৰ ভাৱে আজি তুমি ৰাহিত্য আহিছিলা বংশ পাণ্ডৱৰ মংগলৰ হেতু আৰু তাকে পাই গুচি গলা তুমি কিন্তু তাৰ লগে লগে এইহীন উপেক্ষিত কৰণক তোমাৰ নেজানিলা কিনো দিলা দান ৰাক্ষসী জননী তুমি মাতৃ হৈ পুত্ৰৰ আগতে নিজে হাতে মেলি দিছা মৃত্যুৰ দুৱাৰ মাতৃ হৈ পুত্ৰৰ আগতে নিজ হাতে মেলি দিছা মৃত্যুৰ দুৱাৰ পদ্মা